নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল এবিচি এডুকেশ্যনলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এই লেটাৰ টু গডৰ প্ৰথম পাৰ্টখিনি মোৰ এইটো চেনেলতে আপলোড হৈ আছে, আপোনালোকে বিচাৰিলে চাব পাৰিব। এতিয়া আমি যিখিনি বাকী ৰৈ গৈছিল আহক সেইখিনিৰ পৰা আৰম্ভ কৰোঁ। But in the hearts of all who lived in that solitary house in the middle of the valley, there was a single hope, help from God. কিন্তু সেই অকলশৰীয়া solitary মানে অকলশৰীয়া ঘৰটো, যিটো ঘৰ ভেলী বা উপত্যকাৰ মাজভাগত অৱস্থিত আছিলে, সেই ঘৰটোত বসবাস কৰা প্ৰত্যেকজনৰ হৃদয়তে এটাই বিশ্বাস আছিলে, আৰু সেই আশাটো, সেই বিশ্বাসটো কি আছিলে? হেল্প ফ্ৰম গড, ভগৱানৰ পৰা সহায়। Don't be so upset, even though this seems like a total loss. Remember, no one dies of hunger. তেতিয়া লেন্সৱে কৈছিলে যে দুখ নকৰিবা, যদিও এতিয়া দেখাত আমাৰ বহুত বেছি লছ হোৱা যেন লাগিছে, কিন্তু মনত ৰাখিবা কোনেও ভোকত নমৰে। That's what they say, no one dies of hunger. আৰু এয়া সকলো মানুহে কয় এনেকৈ যে no one dies of hunger. All through the night, Lanso thought only of his one hope, the help from God, whose eyes, as he had been instructed, see everything, even what is deep in one's conscience. আৰু সেই গোটেই ৰাতিটো লেন্সৱে এটা মাত্ৰ আশা বা সহায়ৰ বিষয় ভাবি আছিলে, আৰু সেইটো আছিলে ভগৱানৰ পৰা সহায়। কাৰণ সেই ভগৱানৰ চকুৱে কি দেখা পায় যে চব চাই থাকে, আনকি মানুহৰ মনৰ ভিতৰত কি বস্তু লুকাই থাকে বা কি কথা লুকাই থাকে সেয়াও ভগৱানে দেখি থাকে। লেন্সো ৱাজ এন অক্স অফ এ মেন ৱৰ্কিং লাইক এন এনিমেল ইন দ্য ফিল্ড, বাট ষ্টিল হি নিউ হাউ টু ৰাইড। লেন্সো কি আছিলে? এখন খেতি পথাৰত তেওঁ ষাঁড় গৰুৰ নিচিনাকৈ কাম কৰা এজন মানুহ আছিলে। তেওঁ মানে পথাৰত এনেকৈ কাম কৰে যেন এটা জীৱ জন্তুৱেহে কাম কৰিছে, কিন্তু যদিও তেওঁ গৰুৰ নিচিনা বা জীৱ জন্তুৰ নিচিনা পথাৰত বহুত কষ্ট কৰে, তথাপিও কিন্তু তেওঁ লিখিব জানিছিল, মানে লিখা পঢ়া জানিছিল। The following Sunday at daybreak, he began to write a letter which he himself would carry to town and place in the mail. It was nothing less than a letter to God. আৰু তাৰ পিছদিনা ৰবিবাৰে যেতিয়া দিনৰ ভাগত ডেব্ৰেক আছিলে, আজৰি সময় আছিলে, সেই সময়খিনিতে লেন্সোৱে এখন চিঠি লিখা আৰম্ভ কৰিছিলে, আৰু সেই চিঠিখন তেওঁ নিজেই টাউনলৈ লৈ গৈছিলে, আৰু টাউনৰ মেইল বক্সত, যিটো মানে পোষ্ট অফিচৰ সন্মুখত বক্সটো থাকে, তাতে তেওঁ দি থৈ আহিছিলে। আৰু এই লেটাৰখন বেলেগ একো নাছিলে, এখন ভগৱানলৈকে লিখা এখন চিঠি আছিলে। God, he wrote, if you don't help me, my family and I will go hungry this year. আৰু তেওঁ লিখিছিল যে ভগৱান, যদি তুমি সহায় নকৰা, মই আৰু মোৰ ফেমিলিটোৱে এইটো বছৰ ভোকত থাকিব লাগিব। I need 100 pesos in order to sow my field again. মোক 100 pesos দৰকাৰ আছে মোৰ খেতি পথাৰখন আকৌ চহাবলৈ, and to live until the crops comes. আৰু তেতিয়ালৈকে বাচি থাকিবলৈ, যেতিয়ালৈকে আকৌ মোৰ খেতি মই পাওঁ। বিকজ দ্য হেইলষ্টৰ্ম, কাৰণ সেই বতাহ শিল বৰষুণে, সেনেকৈ লেন্সৱে ডট দিছে, মানে লেন্সৱে গোটেই ষ্টৰিখিনি তাত বৰ্ণনা কৰিছে। হি ৰোড টু গড on the envelope, put the letter inside and still troubled went to town. আৰু তেওঁ তেনেকৈ চিঠিখন লিখি পেলাই এনভেলপ এটাত ভৰাই দিছিলে, তাত টু গড বুলি লিখিছিলে চিঠিখন, আৰু লিখি পেলাই তেওঁ সেই চিঠিখন এনভেলপটোৰ ভিতৰত ভৰাই দি পেলাই এতিয়াও তেওঁ টেনশ্যনতে আছিলে, ভগৱানৰ পৰা সহায় আহি পোৱা নাছিলে কাৰণে, আৰু তেনেকৈ তেওঁ সেইখন কৰি পেলাই টাউনলৈ ওলাইছিলে। At the post office, he placed a stamp on the letter and dropped it into the mailbox. আৰু পোষ্ট অফিচত গৈ পেলাই চিঠিৰ সেই এনভেলপটোৰ ওপৰত এটা ষ্টেম্প লগাইছিলে, আৰু লগাই পেলাই যিটো পোষ্ট অফিচৰ বাহিৰত বক্স এটা থাকে, মেইল বক্স, তাতে তেওঁ চিঠিখন থৈ আহিছিলে। One of the employees, who was a postman and also helped at the post office, went to his boss laughing heartily and showed him the letter to God. আৰু সেই পোষ্ট অফিচত কাম কৰা এজন মানুহ, যিজন পোষ্টমেন আছিলে আৰু যিয়ে পোষ্ট অফিচৰ কাম কাজত সহায় কৰিছিলে, তেওঁৰ বছৰ ওচৰলৈ, মানে পোষ্ট মাষ্টাৰৰ ওচৰলৈ চিঠিখন হাঁহি পেলাই লৈ গৈছিলে, আৰু তেওঁ সেই ভগৱানলৈকে লিখা চিঠিখন তেওঁক দেখাইছিলে। Never in his career as a postman had he known that address. আৰু তেওঁৰ জীৱনত পোষ্টমেন হিচাপে তেওঁ চাকৰি কৰা তেওঁৰ জীৱনত কেতিয়াও তেওঁ এইটো এড্ৰেছ জীৱনত দেখা নাই। দ্য পোষ্ট মাষ্টাৰ এ ফেট এমিয়েবল, আৰু সেই পোষ্ট মাষ্টাৰজন যিজন কি আছিল, শকত মানুহ আছিলে, এমিয়েবল, বন্ধুসুলভ আছিলে। fellow
also broke out laughing, but almost immediately he turned serious and tapping the letter on his desk commented, "What fate! I wish I had the fate of the man who wrote this letter." Starting up a correspondence with God. আৰু সেই যিজন পোষ্ট অফিচৰ মানুহজন আছিলে, যিজন শকত আছিলে, বন্ধুসুলভ আছিলে, তেওঁ বহুত বেছিকৈ হাঁহিছিলে, কিন্তু হঠাতে তেওঁ চিৰিয়াছ হৈ গৈছিলে আৰু ডেস্কত সেই চিঠিখন থৈ পেলাই তেওঁ কৈছিলে যে কি বিশ্বাস ভগৱানৰ ওপৰত, মোৰো যদি তেনেকুৱা বিশ্বাস ভগৱানৰ ওপৰত থাকিলে হয়, যেনেকুৱা বিশ্বাস সেই চিঠি লিখা মানুহজনৰ আছে, ভগৱানৰ লগত কথা বতৰা আৰম্ভ কৰিছে, কিমান বিশ্বাস। So in order not to shake the writer's faith in God, the postmaster came up with an idea, answered the letter, but when he opened it, it was evident that to answer it he needed something more than goodwill. গতিকে তেওঁ কি কৰিলে যে যাতে মানুহজনৰ ভগৱানৰ ওপৰত থকা বিশ্বাসটো শেষ নহয় বা লৰচৰ নহয়, তাৰে কাৰণে পোষ্টমাষ্টাৰে ভাবিলে যে এটা কাম কৰোঁ, মই চিঠিখনৰ উত্তৰ দিওঁ। কিন্তু যেতিয়া তেওঁ চিঠিখন খুলিছিলে তেতিয়া তেওঁ বুজি পাইছিলে যে এই চিঠিখনৰ উত্তৰ দিব লাগিলে তেওঁৰ অকল গুডউইল বা ভাল মানসিকতা থাকিলেই নহ'ব, বা ইংক চিয়াহী বা কাগজ সেইখিনিয়ে যথেষ্ট নহয় চিঠিখনৰ উত্তৰ দিবলৈ। But he stuck to his resolution. He asked for money from his employees. He himself gave part of his salary, and several friends of his were obliged to give something for an act of charity. কিন্তু তেওঁ দৃঢ় প্ৰতিজ্ঞ আছিলে, তেওঁ যদি ভাবিছিলে তেওঁ সহায় কৰিবতো কৰিবই। গতিকে তেওঁৰ এমপ্লয়ীখিনিক, অফিচৰ এমপ্লয়ীখিনিক তেওঁ পইচা খুজিছিলে, তেওঁ নিজৰ চেলাৰীৰো এটা অংশ দিছিলে, আৰু লগতে তেওঁৰ ফ্ৰেণ্ডবিলাককো তেওঁ সহায় বিচাৰিছিলে, আৰু তেওঁলোকে সেই পইচাটো দিছিলে কিহৰ কাৰণে? ফৰ এন এক্ট অফ চেৰিটি, এটা চেৰিটি বা এটা ভাল কামৰ কাৰণে তেওঁলোকে এই কামটো কৰিবলৈ ৰেডি হৈছিলে। It was impossible for him to gather together the 100 pesos, so he was able to send the farmer only a little more than half. তেওঁৰ কাৰণে 100 pesos, সেই সময়ত 100 peso বহুত পইচা আছিল, গতিকে 100 peso মানে কালেক্ট কৰাটো বা গোটোৱাটো ইমান সম্ভৱ নাছিলে, গতিকে তেওঁ আধাতকৈ অকণমান বেছি পইচা তেওঁক পঠাইছিলে। He put the money in an envelope addressed to Lanso and with it a letter containing only a single word as a signature God. আৰু তেওঁ কি কৰিছিলে, এই পইচাখিনি তেওঁ এনভেলপত ভৰাইছিলে, আৰু ভৰাই পেলাই তেওঁ তাতে লেটাৰ এখন লিখি দিছিলে, আৰু লেটাৰখনত তেওঁ বেলেগ একো কৰা নাছিলে, জাষ্ট তেওঁ চাইন কৰিছিলে গড বুলি। The following Sunday, Lanso came a bit earlier than usual to ask if there was a letter for him. আৰু তাৰ পিছদিনা ৰবিবাৰে লেন্সোৱে অকণমান সোনকালে আহিছিলে, সুধিবলৈ আহিছিলে যে তেওঁৰ কাৰণে কিবা লেটাৰ আহিছে নেকি। It was the postman himself who handed the letter to him, while the postmaster, experiencing the contentment of a man who has performed a good deed, looked on from his office. আৰু তেতিয়া কি কৰিছিলে, যিজন পোষ্টমেন আছিলে, পোষ্টমেনজনে তেওঁক চিঠিখন হাতত দিছিলে, আৰু পোষ্টমাষ্টাৰজনে যিজনে কি কৰিছিল, সেই ভাল কামটো কৰিছিল, আৰু তেওঁৰ এটা ছেটিছফেকশ্যন আছিল মনত যে তেওঁ ভাল কামটো কৰিছে, গতিকে তেওঁ কি কৰিছে, অফিচৰ পৰা লুকাই পেলাই তেওঁ চাই আছিলে যে লেন্সোৱে এতিয়া কেনেকুৱা ৰিয়েকশ্যন দিব। লেন্সো শ্ব'ড নট দ্য স্লাইটেষ্ট ছাৰপ্ৰাইজ অন চিং দ্য মানি, কিন্তু লেন্সোৱে কোনো ধৰণৰ আচৰিত হোৱা নাছিলে পইচাটো পাই পেলাই, কাৰণ তাৰ বিশ্বাস আছিলে যে ভগৱানক চিঠি লিখিছে, ভগৱানে সহায় কৰিবই। Such was his confidence, but he became angry when he counted the money. কিন্তু যেতিয়া তেওঁ পইচা কাউণ্ট কৰিছিলে তেওঁৰ খং উঠিছিলে। গড কুড নট হেভ মেড এ মিষ্টেক, ভগৱানে এনেকুৱা মানে ভুল কৰিব নোৱাৰে। নৰ কুড হি হেভ ডিনাইড লেন্সো হোৱাট হি হেড ৰিকুৱেষ্টেড, আৰু লেন্সোৱে যিখিনি পইচা খুজিছে, সেই যিটো বিচাৰিছে সেইটো ভগৱানে নিদিয়াকৈ থাকিব নোৱাৰে, কাৰণ ভগৱানৰ ওচৰততো বহুত পইচা থাকিব পাৰে। ইমিডিয়েটলি লেন্সো ৱেণ্ট আপ টু দ্য উইণ্ড' টু আস্ক ফৰ পেপাৰ এণ্ড ইংক, আৰু লগে লগে উইণ্ড' মানে যিটো পোষ্ট অফিচৰ কাউণ্টাৰৰ ওচৰলৈ তেওঁ গৈছিলে, আৰু তাতে তেওঁ পেপাৰ আৰু ইংক মানে কলম খুজিছিলে। অন দ্য পাব্লিক ৰাইটিং টেবল হি ষ্টাৰ্টেড টু ৰাইট with much wrinkling
of his bro caused by the effort he had to make to express his ideas আৰু তেওঁ তাতে থকা পাব্লিক টেবল মানে তাতে পোষ্ট অফিসত বা বেংকত এখন টেবুল থাকে নহয় সব মানুহে তাতে মানে লিখিব পাৰে তো সেই টেবুলখনত তেওঁ লিখা আৰম্ভ কৰিছিল আৰু যেতিয়া তেওঁ লিখিছিলে তেওঁৰ মানে ফেচিয়েল এক্সপ্ৰেছন একদম চেলাউৰি কোচাই এনেকৈ লিখিছিলে তেওঁৰ ফেচিয়েল এক্সপ্ৰেছনত গম পোৱা যায় যে তেওঁৰ মাইণ্ডত কি চলি আছিলে আৰু তেওঁ গোটেই কথাখিনি মানে বিৱৰি লিখা আৰম্ভ কৰি দিছিলে When he finished, he went to the window to buy a stamp which he licked and then affixed to the envelope with a blow of his fist আৰু যেতিয়া তেওঁ লিখা হৈছিলে তেওঁ আকৌ সেই উইন্ডোৰ ওচৰলৈ গৈছিলে তাতে এটা ষ্টেম্প বিচাৰিছিলে আৰু সেই ষ্টেম্পটো তেওঁ আঠা লগাইছিলে আৰু লগাই পেলাই ব্লো অফ হিজ ফিষ্ট মানে কি মুঠি মাৰি আমি যে এটা বস্তু আঠা লগাবলৈ এনেকৈ জোৰকৈ হেঁচা মাৰি দিওঁ তো সেনেকৈ তেওঁ এনভেলপটোৰ ওপৰত হেঁচা মাৰি ষ্টেম্পটো লগাই দিছিলে দ্য মুমেণ্ট দ্য লেটাৰ ফেল্ট ইনটু দ্য মেইল বক্স দ্য পোষ্ট মাষ্টাৰ ৱেণ্ট টু অপেন ইট আৰু যেতিয়া মেইল বক্সত চিঠিখন লেন্সোৱে সোমাই দিয়াৰ পিছতে পোষ্টমাষ্টাৰজনে সেই চিঠিখন খুলিবলৈ গৈছিলে ইট সেড আৰু ই কৈছিলে আৰু চিঠিখনত লিখিছিলে এনেকে যে গড অফ দ্য মানি ডেট আই asked for only 70 pesos reached me যে ভগৱান মই যিখিনি পইচা আপোনাক বিচাৰিছিলোঁ তাৰে মাত্ৰ 70 পেছোজে মোৰ ওচৰত আহি পাইছে send me the rest বাকি টকাখিনিও মোক দিয়ক since I need it very much যেহেতু মোক এইখিনি পইচাৰ বহুত বেছি দৰকাৰ আছে but don't send it to me through the mail because the post office employees are a bunch of crooks লেন্সো কিন্তু সেই পইচাখিনি আপুনি পোষ্ট অফিচৰ দ্বাৰা নপঠাব কাৰণ পোষ্ট অফিচৰ মানুহকেইজন কি হয় ডকাইত হয় সিহঁতে চাগে মোৰ পইচাখিনি খাই থৈছে হেনেকে লেন্সোৱে ভাবিছে আৰু ভাবি পেলাই লেন্সো লাষ্টত সিগনেচাৰ কৰিছে লেন্সো বুলি মানে ইয়াৰ পৰা আমি কি বুজিলো যে লেন্সো বহুত বেছি সহজ সৰল মানুহ আছিলে তেওঁৰ ভগৱানৰ ওচৰত অটুট বিশ্বাস আছিলে আৰু সেই কাৰণে তেওঁ ভাবিছিল যে কি জানি তেওঁৰ যিখিনি পইচা দিছিলে ভগৱানে সেই পইচাৰ অকমান চাগে এই পোষ্ট অফিচৰ মানুহখিনিয়ে লৈ লৈছে ইয়াতে এই লেসনটো শেষ হ'ল আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু যদি ভাল পালে প্লিজ মোৰ চেনেলটো লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ